এইয়া মাংস আৰু ইফালে খুদা ভাতকে খাবলৈ ধৰি আছে যে আৰু এইকেইদিন মানে একদম গৰম বুলি মানে ভিতৰতে সোমাই আৰু ঘৰত জি আছে মানে খুদাই নিকা সব মানে তেনেকেই খাই চলি থকা হৈছে আৰু আজি মানে ভাবিছোঁ কি অকণমান ওলাই যাওঁ ওলাই গৈ মানে কি পাওঁ নেকি আৰু এইফালে খিতিজ ভাই খুদাৰ ভাত একদম কাঁহি ভাত কাঁহিতে থাকে এইফালে আৰু একদম দালি ভাত ভাজি চাটনি সব বনাই দিওঁ একদম দুঘৰামান খাই পেলাই একদম হৈ যায় আৰু কালি কি হৈছে কওঁ শুনক টিভিত একদম লেগ পিচ বনোৱা দেখি পাইলে পাঁচজনৰ পেটলৰ ভাত লগে লগে বাছে হাত ধুই দিলে এইফালে পাঁচজনে হয়নে পাঁচজন ছাগলী মাংস বনিব আজি বেলেগ এটা ৰেচিপি একদম মজা ৰেচিপি এটা বনিব বনিব যিহেতু বনাম যিহেতু আপোনালোককো দেখাই দিম তো গাইজ দেৰিকৈ নাথাকো বলক কি কি লাগিব কি কি নালাগে আজি ৰেচিপিটোত মই দেখাই লওঁ প্ৰথমতে ছাগলী মাংস লৈ আহিলোঁ 700 গ্ৰাম আৰু 700 গ্ৰামৰ কাৰণে এইখিনি দৈ প্ৰায় আপোনাৰ 4 চামুচ দৈ ইয়াৰ লগে লগে আপোনাৰ তেজপাত এইটো হৈ গ'ল ডাঙৰ ইলাচি এইটো ষ্টাৰফুল ইফালে হৈ গ'ল আপোনাৰ শুকান জলকীয়া এই দুটা বিলাহী আৰু আদা নহৰু পিঁয়াজ একদম পূৰা কাটি দিছে আৰু আছে এইটো ঘিউ মানে আজি অলপ বেলেগ টাইপত বনিব তো গাইজ দেৰিকৈ নাথাকো এইফালে একদম ৰখি আছা কি খাবলৈ মন গ'লেই নেকি ঘিউটো কেতিয়া কেনেকৈ দিবা মানে হয় নেকি চাবলৈ মন গৈছে এতিয়া আমি মাংসত এই ঘিউ দেখিছে প্ৰথমতে আমি ঘিউ লৈ লৈছোঁ 1 চামুচ দেখিছেনে মই এনেকৈ ধুনীয়াকৈ চবতে দিছোঁ আৰু 1 চামুচ 2 চামুচ ঘিউ দিলোঁ ঘিউখিনি এনেকৈ লগাই দিছোঁ আৰু 1/2 চামুচ হালধি মই হালধি আৰু ঘিউখিনি দি হাতে লগাই দিছোঁ দেখিছেনে এয়া দেখিছে নলি লৈ আহিছোঁ নলি একদম নলি ডাঙৰ ডাঙৰ নলি লৈ আহিছোঁ আৰু এয়া আমাৰ এইখিনি মাংসখিনি পূৰা মিলোৱা হৈ গ'ল এইখিনি এতিয়া আমি এনেকৈ প্ৰায় 1/2 ঘণ্টামান সময় থৈ দিম আমি ঢাকি এনেকৈ থৈ দিম তো এতিয়া আমাৰ কেৰাহী গৰম হৈ গ'ল এয়া মই মিঠাতেল দি দিছোঁ মিঠাতেল দি দিলোঁ তেলটো গৰম হ'ব দিম এতিয়া তেল আমাৰ গৰম হৈ গ'ল প্ৰথমতে মই দিলোঁ তেজপাত ইয়াৰ লগে লগে দিলোঁ শুকান জলকীয়া আৰু ডাঙৰ ইলাচি এটা আৰু ষ্টাৰফুল আৰু এইখিনি হৈ গ'ল আপোনাৰ লং ইলাচি ডালচেনি এইখিনি মই দিলোঁ এইখিনি এটা ভাজি ল'ম এইখিনি এটা ধুনীয়াকৈ ভাজি ল'ম ৰঙা কৰি তো এইখিনি আমাৰ গৰম হৈ গ'ল একদম ধুনীয়াকৈ মানে ৰঙা হৈ গ'ল পিঁয়াজ আৰু কেঁচা জলকীয়া মানে পকা জলকীয়া এইখিনি দি দিলোঁ এতিয়া ধুনীয়াকৈ ভাজি ল'ম এইখিনি এইফালে আমাৰ পিঁয়াজ ধুনীয়াকৈ মানে ফ্ৰাই হৈ আছে আৰু এইফালে এটা বাতি উলিয়াই লৈছোঁ ইয়াতে মই দি দিম প্ৰথমতে দিছোঁ মই জিৰা জিৰা অলপ সৰহকৈ দি দিছোঁ মই জিৰা দিলোঁ আৰু ইয়াৰ লগে লগে মিট মছলা 1 চামুচ কাশ্মীৰী ধনিয়া গুড়া আৰু অকণমান পানী দি দিছোঁ মই ইয়াত এই পানী দি দিলোঁ চামুচ এখন লৈ মই এই মছলাখিনি ধুনীয়াকৈ সিটি দিলোঁ আৰু এইফালে এয়া পিঁয়াজখিনি দেখিছে ধুনীয়াকৈ ৰঙা হৈ গ'ল আৰু এয়া আদা নহৰু প্ৰায় 3 চামুচমান একদম থেতালি দিছিলে এইখিনি দিলোঁ অকণমান ভাজি
আমার আদা নহৰুখিনি কি ধুনিয়াকে ভাজি ললো আৰু এই বিলাহী দুটা লৈছিলোঁ যে মই বিলাহী দুটা এতিয়া দি দিলোঁ আৰু গেছটো মই অলপ কমাই লৈছিলোঁ এতিয়া গেছটো বঢ়াই দিছোঁ আৰু এই বিলাহীখিনি দিয়াৰ লগে লগে আমি এই মছলাখিনি যে ফিটি লৈছিলোঁ এই মছলাখিনিও ইয়াতে দি দিম এতিয়া এয়া দি দিলোঁ একদম লগে লগে ভাজিম এতিয়া একদম ধুনীয়াকৈ ভাজি আছোঁ ইয়াত আমি বিলাহী দিছোঁ যিহেতু আমি নিমখটো এতিয়া সোৱাদ অনুযায়ী ইয়াতে দি দিম এয়া নিমখ দেখিছেনে মই এতিয়াই দি দিছোঁ নিমখ দি দিলোঁ তো এতিয়া এইখিনি ধুনীয়াকৈ ভাজি ল'ম এইখিনি দেখিছে হৈ গ'ল আমাৰ আৰু মই মাংসত হালধি দি চোৱাৰ বাবে মই ইয়াত হালধি দিয়া নাই এয়া এইখিনি মাংসখিনি মই এতিয়া ইয়াতে দি দিম আৰু ভাজি ল'ম এতিয়া ধুনীয়াকৈ মাংসখিনি দি লৈ আমি ঢাকন দিয়া নাই ধুনীয়াকৈ ঢাকনি দিয়াকৈ ভাজি আছোঁ মই 5 মিনিটমান ধুনীয়াকৈ ভাজিলোঁ চাওক কি মজা হৈছে আৰু আলু দুটা আলু কিন্তু অপশ্যনেল আপোনালোকে দিবও পাৰে নিদিবও পাৰে এইটো আমাৰ আলু খাতি আলু দি খাই যে আলু দি দিছোঁ মই নিজে নোখোৱা যে আলু দি দিলোঁ আলু দিলোঁ ঢাকন মাৰিব নালাগে কাৰণ কিয় মাংস দি লৈ যদি ঢাকন মাৰি দিয়ে চাইডে চাইডে পুৰা পানী মাৰি দিব মাংসত পানী এটা থাকেতো তো সেইকাৰণে মাংস ভাজি 5 মিনিটমান ভজাৰ পিছতহে আপোনাৰ মানে ঢাকনখন দিব পাৰে আৰু ঢাকন পটককৈ মাংসখিনি দি লৈ পেলাই ঢাকন মাৰি দিওঁ তেতিয়া কি হ'ব মাংসত পুৰা পানী এৰি দিব তো এতিয়া আকৌ আমি এনেকৈ মানে ঢাকন নিদিয়াকৈ আকৌ 5 মিনিটমান ভাজি লওঁ ধুনীয়াকৈ ভাজি আছোঁ এয়া একদম মজাকৈ ভাজি আছোঁ চাওক এয়া তো এতিয়া আমি ইয়াত এটা বস্তু দিয়া নাই আমি দৈখিনি দিয়া নাই এই দৈ দৈ মই এতিয়াহে দিছোঁ 2 চামুচ 3 চামুচ 4 চামুচ তো দৈখিনি দিলোঁ দৈখিনি দিলোঁ ভাজি মানে দৈখিনি দিয়াৰ লগে লগে এই পানী এৰিব ষ্টাৰ্ট কৰি দিলে আৰু এতিয়া আমি ইয়াক ঢাকন মাৰি ধুনীয়াকৈ সিজাম এতিয়া প্ৰায় 6-7 মিনিটমান ঢাকন মাৰি প্ৰায় 7 মিনিটমান সময় মানে সিজাই আছিলোঁ এতিয়া চাওঁ কি মজা হৈ গ'ল চাওক একদম পূৰা যিটো আপোনাৰ দৈ দিওঁতে পানী অলপ ওলাইছিলে পূৰা পানীটো টানিছিলে দেখিছেনে এয়া পুরা পানিটো খতম কৰিলে থাকতো আকৌ 4 মিনিটমান সময় ঢাকন দি সিজাম তো একদম দেখিছেনে আমাৰ মাংস পুৰা ফ্ৰাই কৰোঁতে যিমানখিনি তেল আছিলে চাওক তেতিয়া এতিয়া তেলহে আছে পানীখিনি খতম খুহি খতম কৰি দিলোঁ পুৰা খহাই দিলোঁ একদম ধুনীয়াকৈ এই খাওঁ বুলি ক'লে এতিয়াও খাব পাৰে আৰু যি হওক তো মই এইফালে একদম ধুনীয়াকৈ পানী গৰম কৰি লৈছিলোঁ গৰম পানী দি দিছোঁ লাগিবই এতিয়া এই পানীখিনি দি দিলোঁ মই আৰু ঢাকন দি ঢাকি দিম একদম প্ৰায় 15 মিনিটমান সময় একদম মাংসত পানী দি লৈ প্ৰায় 15-20 মিনিটমান সিজাই আছিলোঁ চাওক একদম মজাকৈ উতলি আছে এই দেখিছেনে মাংস একদম পূৰা উতলি আছে দেখিছে হোৱা নাই বাৰু অলপ টাইম লাগিব এতিয়া ঢাকন মাৰি 10 মিনিটমান সময় আকৌ সিজাম কম গেছত একদম ধুনীয়াকৈ সিজাই আছিলোঁ চাওক একদম মজা কালাৰ এটা হৈছে আৰু পানীও ঘূৰিয়ে গ'ল অলমষ্ট আৰু এয়া চাওক নলীপা মাংস এৰি দিছে
तो इतना आम आम इन ग्रेविक लगे तो गेस तो अफ कर दिल तो आम हो गल माँ सब माँ हो गल हेलो एकदम हो गल माँ सौक धुनिया देखी ने एकदम धुआ बिली आसे पूरा धुआ बिली आसे सौ कि मजा हो माँ कलर सौक और इफाले खुदा भाटा खाने धरी आसा जे भाजी की नुखा निकी तुम মুখয়া নহয় একদম পুরা ভাত ভাজি মাংস আর ইফালে বিরি জলকিয়া নিমু একদম নিমখ সব দিছে লৈ লোৱা এনেকে দি দিছো আর তাত আর ময়ে যে দিব লাগিব হেতু তো কোনো কথা নাই ময়ে দিব লাগিব নাকি হয় নাকি তুমি দিলে আর বেশি খাইব হ মানে এ খোৱা দেই দিছো এইয়া কেনে পাইছে দে হা টেঙা হয় মাংস আপনার দেখিছে না হ্যাঁ অকমান দিবছ সব কাহি ভাতে না মাংস মো মাংস খাইছো প্রথমটা দিলে মাংস এনে দিয়ে নহ দেহটো বেলেগ হয় যায় হয় না তার মানে দইটো দিলে ভাল হয় না মাংস ভাল নহয় ন না মানে দইটো দিলে মানে এটা বেলেগ এটা হেই উলাই পার হয় ন এই দেখিছে না দেহা ভালকে খাবা দেই মাংস হাড়ি যাব পারে হ্যাঁ খুব মজা হয়েছে গাইস ক্লাস হয়েছে নাম্বার ওয়ান হয়েছে ন হয় তো এনেকে এবার বনাই খাব তো আজিলো ইমানেই গুড নাইট শুভরাত্রি নেক্সট এটা ভিডিও লগ পাম ন আকৌ লগ পাম আজি মাংস উলিয়াব পাৰা আমার ডায়েরি ফাইল করে দিন বাবা।